উঠত টিকটিকা ৰঙা লিপষ্টিক আৰু ভৰিত হাই হিল চেণ্ডেল পিন্ধি কলেজ ৰোডেৰে গহীন গম্ভীৰ খোজেৰে পাৰ হৈ যোৱা ছোৱালীজনী। তুমি হবা জানো মোৰ সপোন লগৰী? মোৰ আকাংক্ষা আৰু ভাৱনাৰ সংমিশ্ৰণত জীপাল হৈ উঠা ছোৱালীজনী। তুমি হবা জানো কেতিয়াবা মোৰ মনৰ মানুহজনী? কলেজত তোমাক প্ৰথম দেখাৰ দিনাই উত্ৰাৱল হৈ উঠিছিল মোৰ অকলশৰীয়া মনটি। চুলিখিনি লাৰি লাৰি কথা পতাৰ ষ্টাইল দেখি উন্মাদনাত ভৰি পৰিছিল মোৰ মন আকাশৰ জোনটি। তথাপিও যে পোৱা নাছিলোঁ মই তোমাৰ চকুত চকু থৈ তোমাক এবাৰ চোৱাৰ চান্স বিচাৰি। মেলি থোৱা কিচকিচা চুলি আৰু কাজল সনা দুচকুৰ স্বপ্নত টোপনি অহা নাছিল মোৰ 4 দিন 4 ৰাতি। তোমাৰ হাঁহি, তোমাৰ কথা আৰু তোমাৰ চাউনিত জীপাল হৈ উঠিছিল কলেজখনি। আনন্দৰে ভৰপূৰ হৈ পৰিছিল ভয়ে ভয়ে তোমাৰ মোবাইল নাম্বাৰ খুজি অনাৰ সময়খিনি। মেছেজত তোমাৰ হুম আৰু মোৰ তোমাক ভাল লগোৱাৰ চেষ্টাৰ কথাবোৰেৰে ভৰি পৰিছিল মোবাইলৰ ইনবক্সটি। কিবা এটা যাদু কৰা যেন লাগিছিল জানা, কাৰণ মই যে ডুবি পৰিছিলোঁ প্ৰেম নামৰ মিঠা সাগৰখনিত।